Hello guys, পুনৰবাৰ ইলেক্ট্ৰিকেল আছাম ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ গাইছ। আজি পুনৰবাৰ এটা মজাদাৰ ভিডিঅ' লৈ আহিছোঁ, এটা মজাদাৰ টপিক লৈ আহিছোঁ যাতে আপোনালোকক অলপ হেল্প হয়। গাইছ আজি দেখা আছোঁ আপোনালোকক ফল চিলিং লাইট এটা কেনেদৰে ইনষ্টল কৰা হয়। কেইদিনমান আগত যে লৈ আনিছিলোঁ লাইটকেইটা আপোনালোকক আনবক্সিং কৰি দেখাইছিলোঁ, সেই লাইটকেইটা আজি ধুনীয়াকৈ আপোনালোকক এই চিলিং হওক, এই 2x2 চিলিং হওক, নাইবা এনেকুৱা চিলিং হওক, যিকোনো ধৰণৰ চিলিঙত মানে এই লাইটটো কেনেদৰে ইনষ্টল কৰা হ'ব, এই যিটো ফল চিলিং লাইট হয় এই বস্তুটো কেনেদৰে ইনষ্টল কৰা হ'ব সেই বস্তুটো আপোনালোকক দেখাবৰ কাৰণে চেষ্টা কৰিম। তেতিয়াহ'লে ফাৰ্ষ্ট দেৰি নকৰি আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। লেটছ বিগিন। তো গাইছ, যিহেতু মই এই চিলিঙত লগাম, এই যিকেইটা লাইট হয় এই লাইটকেইটা মই এই চিলিঙত লগাম, তাৰ কাৰণে মই এই চিলিঙত হ'লে বাৰু ওপৰতে কাটি কুটি তেনেকৈ লগালোঁ হয়। যিহেতু মোৰ এই 2x2 চিলিং হয়, এইটো খুলি আনিব পাৰি, মানে খুলি আনি মই ধুনীয়াকৈ তলত নমাই পেলাই ধুনীয়াকৈ কাটি মেলি সেই লাইটটো ইনষ্টল কৰি দেখাই আছোঁ। ধুনীয়াকৈ আপোনালোকে চাই থাকিব। মোৰ মানে ইয়াতে জাগাই মানে তাঁৰ সোমাই থোৱা আছে। যিহেতু ইয়াতে এখন চিলিঙত মানে পূৰা এইটো বাৰু এনে টেম্পৰাৰীকৈ দি থোৱা আছে। এই চিলিঙত মানে মোৰ 4টা লাইট লাগিব। 4টা লাইটৰ কাৰণে মোৰ জাগাই ৱেৰ সোমাই থোৱা আছে, ৱেৰ পেলাই থোৱা আছে। ইয়াতো বাৰু ফেনৰ কাৰণে পেলাই থোৱা আছে। জাগাই মই ৱেৰ পেলাই থোৱা আছে ধুনীয়াকৈ। এতিয়া আপোনালোকক জাষ্ট চিলিংখন খুলিম, মই খুলি তলতে জুখিম আহি ধুনীয়াকৈ কাটি এই যিকেইটা লাইট হয় এই লাইটকেইটা আপোনালোকক ধুনীয়াকৈ মই ইনষ্টল কৰি ফিটিং কৰি দেখাই আছোঁ। ইয়াত 2টা লাগিব, ইয়াত এটা মানে ইয়াতে 4টা লাগিব। বৰ্তমান মই ইয়াতে 2টা খুলি আনিলোঁ ধুনীয়াকৈ, এইখন খুলি আনিলোঁ। এতিয়া ইয়াৰ মানে ঠিক মাজত বহাব লাগে। এই যিখন বৰ্ড হয় এই বৰ্ডখনৰ ঠিক মাজত হ'ব লাগিব। মাজত হ'বৰ কাৰণে ধুনীয়াকৈ মই জুখি ধুনীয়াকৈ মিলাই পেলাই মাজত কাটিম। এতিয়া ধুনীয়াকৈ আপোনালোকক দেখাই আছোঁ। ফাৰ্ষ্ট মই এইডালৰ লগত ধুনীয়াকৈ কোণাকুনি আঁচ পাৰি লৈছোঁ, এনেকৈ আৰু এনেকৈ মাৰি ইয়াতে মিডলত পইণ্টটো কৰি লৈছোঁ। মিডলত পইণ্টটো কৰি এতিয়া এনেকৈ কাটিম, মানে ঠিক জোখত মিডলত কাটিম। প্ৰথমতে মই চিন দি লৈছোঁ চেণ্টাৰ পইণ্টটো, এইটো হৈছে চেণ্টাৰ পইণ্ট আমাৰ। গোটেই বেলেগ ধৰণে কাটে বাৰু। মোৰ আইডিয়া মতে মই যেনেকৈ লগাওঁ ধুনীয়াকৈ লাইটটোৰ জোখত, যিটো মেইন লাইটটোৰ জোখত ধুনীয়াকৈ এইটো ৰাউণ্ড দি ল'লোঁ। মেইন লাইটটোৰ জোখত ধুনীয়াকৈ ৰাউণ্ড এটা দি লৈছোঁ। দি উঠি মই কি কৰিম, এই লাইটৰ যিটো এই মিডল অংশটো, মিডল পইণ্টটোৰ পৰা একদম ছাইডলৈকে কিমান মই এইটো জুখিম, কিমান জুখি পেলাই মই ইয়াৰ পৰা যিটো ছাইডৰ পৰা মই সেই হিচাপে এনেকৈ আকৌ এটা ৰাউণ্ড বনাম, মানে এটা ধুনীয়াকৈ সৰুকৈ এই লাইটটোৰ জোখত এটা ৰাউণ্ড বনাম। মানে মই ধুনীয়াকৈ এই মিডল পইণ্টটোৰ জোখত এইটো এটা আৰু মিডলত বনাই দিলোঁ। অলপ তেৰা হৈছে বাৰু, ইমান কথা নাই। তো এতিয়া এইটো ধুনীয়াকৈ কাটি পেলাই এইখিনি ওলাই পেলাম, মানে মাজৰখিনি ওলাই পেলাম। ব্লেড বা কিবা এখন অলপ কাটিম, ধুনীয়াকৈ কাটি মাজৰখিনি ওলাই পেলাম। বহুতে বেলেগ ধৰণে কাটে বাৰু। মোৰ যিটো চিষ্টেমত কাটোঁ, যিহেতু ছেম চাইজৰ লাইট ন চবকেইটা, তো এই এটা যিটো বনাইছোঁ এইটোৰ জোখতে চবকেইটা হৈ যাব। মানে ধুনীয়াকৈ ধাৰ থকা ব্লেড এখনত কাটি মই এইটো উলিয়াই দিলোঁ। ইয়াৰ কাটাৰ বহুত বেলেগ চিষ্টেম আছে, কিন্তু আপোনাৰ শ্বৰ্টকাট আৰু একদম সহজত মানে আপোনালোকে বেলেগ ধৰণে কাটিব পাৰে। কিন্তু একদম সহজত যদি আপোনালোকে কাটিব বিচাৰে, মানে কেনেকৈ ৰাউণ্ডটো কৰিম বুলি ভাবে, এনেদৰে কাটি ল'ব লাগিব। কাটি যিটো মই মিডল চেণ্টাৰত এইটো দিছোঁ ন, ইয়াৰ ঠিক জোখত এইটো বহাই পেলাই কাঠ পেঞ্চিলৰ লগত ধুনীয়াকৈ আঁচ দি ল'ব লাগিব। আপোনালোকে চিন দি ল'ব লাগিব, চিন দি এইখিনি কাটি উলিয়াই পেলাব লাগিব। মানে দেখিব পালে গাইছ, ধুনীয়াকৈ মই এইটো পূৰা ৰাউণ্ডকৈ দি লৈছোঁ এইটোৰ জোখত। মানে এইটো এতিয়া ধুনীয়াকৈ এইখনৰ সহায়ত ধুনীয়াকৈ দিলোঁ। এতিয়া ছেম জোখত মই বাকী কেইখনতো মানে এতিয়া য'ত যিকেইখনত লগাম তাতে ছেম জোখত এইটো ধুনীয়াকৈ কাটি দিম। এইটো এতিয়া মই এখন ধুনীয়া হেকচু লৈ পেলাই এই হেকচু টুকুৰাটো লৈ পেলাই এইখন এতিয়া কাটি উলিয়াই দিম। উলিয়াই কেনেকৈ ফিটিং কৰে দেখাই আছোঁ এইটো গাইছ। এতিয়া চিলিঙত লাইট এটা লগোৱা হয়, কেনেকৈ ফিটিং কৰে এইটো, তো এই ভিডিঅ'টো চালে আপোনালোকে ধুনীয়াকৈ গোটেইখিনি গম পাব, মানে কেনেকৈ ইনষ্টল কৰা হয়। তো এতিয়া মই এইটো কাটি উলিয়াই দিওঁ এইখিনি হেকচু ব্লেডৰ লগত। গাইছ ধুনীয়াকৈ মই মাজৰ পৰ্চনটো কাটি উলিয়াই দিলোঁ। ইয়াতকৈ ডাঙৰো হয় কিছুমান লাইট অনুসাৰে, মানে এইটো যিহেতু মোৰ অকণমান সৰু লাইটটো, তাৰ কাৰণে মই সৰুকৈ কাটি দিছোঁ। হয়তো আপোনালোকৰ যদি লাইটটো ডাঙৰ হয়, বেছি ৱাটৰ হয়, যিহেতু মোৰ এইটো 8 ৱাটৰ কাৰণে অলপ সৰু হয়। যদি আপুনি 12 ৱাট বা তেনেকৈ যদি 18 ৱাট বেছিকৈ লগাই, তেতিয়া সেইমতে কাটিব লাগিব, লাইটটো চাইজ মতে কাটিব লাগিব। আৰু কাটোতে যাতে সাৱধান, যাতে এই বৰ্ডখন আপুনি প্ৰেছাৰত ভাঙি নাযায়। মই ইচ্ছা কৰিলে ইয়াতো কাটিব পাৰিলোঁ, কিন্তু মোৰ সুবিধাৰ কাৰণে ধুনীয়াকৈ তলত নমায়ে কাটিলোঁ। ধুনীয়াকৈ কাটি এতিয়া এই লাইটটো কেনেকৈ ফিটিং কৰে গাইছ, এইটো যেতিয়া এনেকৈ থকাৰ পিছত এইটো আপোনালোকে কি কৰিব লাগিব, এই স্প্ৰিং দুডাল ধুনীয়াকৈ দাঙি ল'ব লাগিব। এনেকৈ দাঙি লৈ সোমাই দিব লাগিব বস্তুটো। ঠিক আছে, মই দেখাই আছোঁ বাৰু। এনেকৈ স্প্ৰিং দুটা এনেকৈ ল'ব লাগিব, লৈ পেলাই ইয়াতে এনেকৈ সোমাই দিব লাগিব। এই মোচনত সোমাই দিব লাগিব। এই মোচনত এই লাইটটো এনেকৈ ফিটিং হৈ যাব কাটাৰ পিছত। এতিয়া মই গোটেইকেইটা, এইটো বাৰু এটা হৈ গ'ল, গোটেইকেইটা 4টাও মই কাটি পেলাই ধুনীয়াকৈ লগাই দিওঁ ওপৰত। তাঁৰ সোমাই থোৱাই আছে এইবিলাক। এনেকৈ কাটিলোঁ, কাটি এইখন বৰ্ডখন ইয়াত লাগি যাব, লাগি এইটো তাঁৰডাল ওলাই আহিব। এই যিটো ফুটা হ'ব, এই ফুটাটো দি তাঁৰকেইটা ওলাই আহিব। ধুনীয়াকৈ কাটিলোঁ গাইছ। ইফালে এটা ফুটা আৰু লগতে ইফালে এটা ধুনীয়াকৈ কাটি দিলোঁ। সিফালে 2টা হ'ব বাৰু, সিফালেও 2টা হ'ব।
ইফালে যেহেতু দুডাল ৱেৰ মানে তাৰ ওলাই আছে ফেচ নিউট্ৰেল তো ইয়াৰ ফেচ নিউট্ৰেলটো ধুনীয়াকৈ কানেক্ট কৰি লগাই দিম ইফালে পূৰা এই স্প্ৰিংডাল টানি ক'লোঁ নহয় আপোনালোকক এই স্প্ৰিংডাল ধুনীয়াকৈ টানি ধুনীয়াকৈ লগাই দিম গাইজ ধুনীয়াকৈ জইন মাৰি ধুনীয়াকৈ টেপিং কৰি দিছোঁ টেপিং কৰি এতিয়া এইটো ইয়াতে সোমাই দিব লাগে এই স্প্ৰিং দুডাল এডাল প্ৰথমতে ৱেৰকেইডাল সোমাই ল'ব লাগিব ৱেৰকেইডাল যিমান আছে ভিতৰত সোমাই দিব লাগিব এনেকৈ সোমাই দিছোঁ সোমাই পেলাই এইটো এনেকৈ এটা ছাইড সোমাই খানাতে যি দিগদাৰ হৈছে অকলে কৰি আছোঁতো গাইজ লাইক এটা কৰি দিব আৰু তাৰ কাৰণে ইমান কষ্ট কৰি আপোনালোকক দেখাই আছোঁ বস্তুটো তাৰপিছত ইফালে এনেকৈ সোমাই এই বস্তুটো ফিটিং হৈ গ'ল চাওক গাইজ একদম পাৰফেক্ট একদম মজাকৈ লাগি গ'ল পূৰা চিলিঙত এটা লাইট তো এনেকৈ মই গোটেইকেইটা লগাই লওঁ বাৰু গোটেইকেইটা লগাই দেখাম এবাৰ এনেকৈ তাৰপিছত এবাৰ জ্বলাইও দেখাম হৈ গ'ল এইটো লগোৱা ফিটিং ধুনীয়াকৈ গাইজ চাৰিটা কোণাত চাৰিটা লাইট ফিটিং হৈ গ'ল ইফালে এটা ইফালে এটা ইফালে এটা ইফালে এটা পূৰা চাৰিটা লাইট ফিটিং কৰি দিলোঁ পূৰা ইনষ্টল কৰি দিলোঁ এতিয়া ধুনীয়াকৈ এইটো জ্বলাই দেখাম আপোনালোকক এটা দুটা তিনিটা চাৰিটাৰ পৰা মজাকৈ ইনষ্টল হৈ গৈছে গাইজ মজা একদম তো গাইজ দেখিব পালে LED পেনেল চিলিঙত লগোৱা যিটো LED পেনেল হয় যিটো চিলিং লাইট হয় সেই লাইটটো কেনেদৰে ইনষ্টল কৰা হয় প্ৰথমৰ পৰা আপোনালোকক কাটি কুটি ফল চিলিঙতো এনেদৰে লগোৱা হয় খালি ফল চিলিঙতো মানে ওলাই আনিব নোৱাৰি তো তাতে কাটিব লগা হয় তো এনেদৰে মানে এটা চিলিং লাইট এনেদৰে ইনষ্টল কৰা হয় তো আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে অলপ হ'লেও কিবা শিকিব পাৰিলে বা জানিব পাৰিলে তো গাইজ আজি ভিডিঅ'টো ইমানেই আছিল যদি ভিডিঅ'টো চাই অলপ হ'লেও কিবা শিকিলে বা জানিব পাৰিলে বুজিব পাৰিলে তেতিয়াহ'লে ভিডিঅ'টো এটা লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কেনেকুৱা পালে আপোনালোকৰ মতামতবিলাক ধুনীয়াকৈ কমেণ্ট কৰি জনাই দিব তেতিয়াহ'লে লগ পাম বেলেগ দিন বেলেগ এটা ভিডিঅ'ত তেতিয়ালৈকে টেক কেয়াৰ জয় অসম বাই বাই গাইজ বাই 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 বাই